এহিছো পুনৰ আন এক যুদ্ধৰ আৰম্ভ হৈছে এবাৰ ইজৰাইলত ভয়ংকৰ আক্ৰমণ চলাইছে হিজবুল্লাই ইজৰাইলৰ সামৰিক ঘাটিত ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে তাৰ পাছতে জাংৰ খাই উঠিছে ইজৰাইল এবাৰ ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই ইজৰাইলত চলাইছে ভয়ংকৰ আক্ৰমণ আমি লৈ আহিছো সবিশেষ খবৰ আন এক নতুন যুদ্ধ সৃষ্টি হোৱা দেখি বুলি পোৱা গৈছে ইজৰাইল হামাছৰ পাছত এবাৰ হামাছক যেতিয়া সমৰ্থন কৰি আহিছে ইৰাণ আৰু হিজবুল্লাই এবাৰ দীৰ্ঘ বিৰতিৰ অন্তত পুনৰ যুঁজোধান হৈ পৰিছে হামাছ আৰু ইজৰাইল এবাৰ ইজৰাইলৰ বিমান ঘাটিত ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণৰ ঘটনা এই মুহূৰ্তত যুদ্ধৰ কেইবাটাও ডাঙৰ খবৰ আমি লৈ আহিছো হিজবুল্লাৰ 60 ৰকেটেৰে টছ টছ কৰা হ'ল ইজৰাইলৰ সামৰিক ঘাটি আৰু 60টা ৰকেটেৰে আক্ৰমণ চলাইছে হিজবুল্লা এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে প্ৰত্যাক্ৰমণত ইৰাণে ধ্বংস কৰিছে হিজবুল্লাৰ অস্ত্ৰ নিৰ্মাণ কাৰখানা আৰু ইজৰাইলেও প্ৰত্যুত্তৰ দিছে লেবাননত ৱেকা উপত্যকাৰ আৱাসিক এলেকাত IDF-এ চলাইছে ভয়ংকৰ আক্ৰমণ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদী সংগঠনে এবাৰ ভয়ংকৰ আক্ৰমণ চলাইছে ইজৰাইলত ইজৰাইলৰ আইৰণ দমে মাছ আকাশতে ধ্বংস কৰিছে হিজবুল্লাৰ কাটুছাৰ ৰকেট 7 অক্টোবৰত আৰম্ভ হোৱা হামাছ ইজৰাইলৰ যুদ্ধৰ পুনৰ উকমুকনি সৃষ্টি হৈছে আৰু এইবাৰ ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাই চলাইছে ভয়ংকৰ আক্ৰমণ সমগ্ৰ ইজৰাইলতে জাৰি কৰা হৈছে হাই এলাৰ্ট পুনৰ যুদ্ধৰ চাইৰেন বাজিছে ইজৰাইলত কিয়নো ইজৰাইলৰ সামৰিক ঘাটিত ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে হিজবুল্লাৰ আক্ৰমণত প্ৰতিশোধ লোৱাৰ হুংকাৰ প্ৰদান কৰিছে ইজৰাইলে এইবাৰ হিজবুল্লাৰ সৈতে প্ৰতিশোধত নামিব ইজৰাইল আৰু হামাছৰ বিৰুদ্ধে প্ৰতিশোধ বৰ্তমানেও ইজৰাইলত যিহেতু সমাপ্ত হোৱা নাই এইবাৰ ইজৰাইল হিজবুল্লাৰ বিৰুদ্ধে ভয়ংকৰ প্ৰতিশোধ ল'ব বুলি জনাইছে ইজৰাইলে আমি জনাইছোঁ যুদ্ধৰ কেইবাটাও ডাঙৰ খবৰ এই আক্ৰমণত ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে দুজনকৈ ইজৰাইলী সেনা যিহেতু এক ভয়ংকৰ ৰকেট আক্ৰমণৰ ঘটনা সংঘটিত হৈছে হিজবুল্লাই 60টা ৰকেটেৰে টছ নছ কৰিছে ইজৰাইলৰ সামৰিক ঘাটি আৰু পুনৰ আন এক নতুন যুদ্ধ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে যিহেতু ইজৰাইল আৰু হামাছৰ যুদ্ধ কিমান ভয়াৱহ সমগ্ৰ বিশ্বই প্ৰত্যক্ষ কৰিছে এই যুদ্ধ বন্ধ কৰিবলৈ বিশ্বৰ প্ৰায় প্ৰতিখন দেশেই এই যুদ্ধক লৈ চিন্তিত হৈ পৰিছিল যুদ্ধ বন্ধ কৰিবলৈ আহ্বান জনাই আহিছিল আমেৰিকাৰ লগতে মধ্য প্ৰাচ্যৰ যিসমূহ ইছলামিক ৰাষ্ট্ৰ সেই ৰাষ্ট্ৰসমূহে এই যুদ্ধৰ বিৰোধিতা কৰিছিল কিয়নো গাজাত এক ভয়ংকৰ পৰিস্থিতি সৃষ্টি হৈছিল ইজৰাইলৰ আক্ৰমণত গাজাৰ নাগৰিকৰ মাজত সৃষ্টি হৈছিল হাহাকাৰময় পৰিস্থিতি তাৰপাছত আন এক ভয়ংকৰ ঘটনা এবাৰ ৰকেট আক্ৰমণৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ এয়া হিজবুলৰ 60টা ৰকেটেৰে আক্ৰমণ চলোৱা হৈছে ইজৰাইলৰ সামৰিক ঘাটিত আৰু প্ৰত্যাক্ৰমণত ইজৰাইলে ধ্বংস কৰিছে হিজবুল্লাৰ অস্ত্ৰ নিৰ্মাণ কাৰখানা অৰ্থাৎ হিজবুল্লাৰ আক্ৰমণৰ উত্তৰ দিছে ইজৰাইলে আৰু পুনৰ আন এক ভয়ংকৰ যুদ্ধ আৰম্ভ হৈছে হিজবুল্লাই পূৰ্বৰে পৰা যিহেতু সমৰ্থন জনাই আহিছিল হামাছক আৰু এইবাৰ ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদী সংগঠনে ভয়ংকৰ ৰকেটেৰে আক্ৰমণ চলাইছে ইজৰাইলত আমি কেতবোৰ ৰকেট আক্ৰমণৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ 60টা ৰকেটেৰে এইবাৰ হিজবুল্লাই আক্ৰমণ চলাইছে ইজৰাইলত আৰু পুনৰ ইজৰাইল জাঙুৰ খাই উঠিছে যিহেতু হামাছ সন্ত্ৰাসবাদীক নিঃশেষ কৰাৰ সংকল্প লৈছিল ইজৰাইলী সেনাই তথা ইজৰাইলৰ চৰকাৰে আৰু মাহৰ পাছত মাহ ধৰি যুদ্ধ অব্যাহত আছিল হামাছ সন্ত্ৰাসবাদীক নিঃশেষ কৰাৰ বাবে স্থলপথেৰে এয়াৰ ষ্ট্ৰাইক অব্যাহত ৰাখিছিল স্থলপথেৰে ইজৰাইলী সেনাই চলাইছিল অভিযান আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল গাজা ৱেষ্ট বেংকৰ লগতে পেলেষ্টাইনৰ বিভিন্ন চহৰত ধ্বংসলীলা চলাইছিল ইজৰাইলে হামাছ সন্ত্ৰাসবাদীক বিচাৰি হাস্পাতালত আক্ৰমণ চলাইছিল বহু অট্টালিকা ধ্বংস কৰিছিল ইজৰাইলী সেনাই আৰু এইবাৰ ইৰাণৰ সৈতেও যিহেতু সমূহ সমৰত নামি পৰিছিল ইজৰাইল এইবাৰ ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদীয়ে আক্ৰমণ চলাইছে ইজৰাইলত হিজবুল্লাই পূৰ্বৰে পৰাই হামাছক সমৰ্থন জনাই আহিছিল ইৰাণে হামাছৰ হৈ যুদ্ধ কৰি আহিছিল ইজৰাইলৰ সৈতে আৰু যিহেতু মাত্ৰ কেইটামান দিন পূৰ্বে দেখিবলৈ পোৱা গৈছিল ইৰাণৰ সৈতে সমূহ সমৰত নামি পৰিছিল ইজৰাইল আৰু এইবাৰ হিজবুল্লাৰ সৈতে সমূহ সমৰত নামি পৰিছে ইজৰাইল হিজবুল্লাই 60টা ৰকেটেৰে টছ নছ কৰিছে ইজৰাইলৰ সামৰিক ঘাটি আৰু ইজৰাইলৰ দুজন সেনা ইতিমধ্যে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা গৈছে ভয়ংকৰ আক্ৰমণত এই আক্ৰমণৰ প্ৰত্যাক্ৰমণ হিচাপে ইজৰাইলে
ধ্বংস কৰিছে হিজবুল্লাহ অস্ত্র নির্মাণ কারখানা আর এবার ইরানে হিজবুল্লাহ অস্ত্র নির্মাণ কারখানা অস্ত্র লক্ষ্য হিসাবে লৈছে লেবাননের বেকা উপত্যকার আবাসিক এলাকাত আইডিএফে চলাইছে আক্রমণ আর লেবাননের হিজবুল্লাহ যেহেতু এই ভয়ঙ্কর আক্রমণ চলাইছিল এবার লেবাননক লক্ষ্য করে লৈছে ইসরায়েলে লেবাননের বেকা উপত্যকাত ইতিমধ্যে আইডিএফে আক্রমণ চলাইছে অভিযান আরম্ভ করেছে এবার লেবাননের অভিযান চলাব আইডিএফে ইসরায়েলে এবার স্থলপথে অভিযান আরম্ভ করেছে লেবাননত ইসরায়েলের আইরন দমে মাঝ আকাশতেই হিজবুল্লার এই সমূহ কাটুসার রকেট ধ্বংস করা বলে জানিপরা গেছে 7 অক্টোবর আরম্ভ হওয়া হামাস ইসরায়েলের যুদ্ধর পুনের উকমুকনি ঘটিছে এইবার লেবাননের সঙ্গে সম্মুখ সমরত নামি পড়ছে ইসরায়েল সমগ্র ইসরায়েলত এই সন্দর্ভত জারি করা হয়েছে হাই এলার্ট অনবরতে ইসরায়েলত পুনের যুদ্ধর সাইরেন বাজিছে কেন ইসরায়েলের আকাশত পুনের রকেট আক্রমণ দেখি পাওয়া গেছে ইসরায়েলের আইরন দমে এই সমূহ মিসাইল নিমিষতে ধ্বংস করেছে কিন্তু হেনার ঘাটিত ইতিমধ্যে বহুকেটা মিসাইলে হেনার ঘাটিত পড়া বলে জানিপরা গেছে আর এই মিসাইল আক্রমণত ইসরায়েলি সেনা গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে হিজবুল্লার এই আক্রমণের প্রতিশোধ লওয়ার হুঙ্কার প্রদান করেছে ইসরায়েলে এবার হিজবুল্লার বিরুদ্ধে প্রতিশোধত নামি পড়ব ইসরায়েল হিজবুল্লাহ সন্ত্রাসবাদীক নিঃশেষ করার সংকল্প লৈছে ইসরায়েলি সেনাই আইডিএফে লেবাননত ইতিমধ্যে আরম্ভ করেছে আন এক অভিযান আর গাজার পাশত এবার আইডিএফে লেবাননত চলাব অভিযান বেকা উপত্যকার অভিযান আরম্ভ করেছে ইসরায়েলি সেনায়